নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰিছোঁ আপোনালোক বহুত বেছি ভালে আছে। জ্যোতিকা মিক্স ৱাইটিৰ মই জ্যোতিকাই সকলোকে স্বাগতম জনাইছোঁ আৰু লৈ আহিছোঁ আজি দেওবাৰৰ বিশেষ কণমানিহঁতৰ বাবে। কণমানিহঁত মই তোমালোকৰ বাবে লৈ আহিছোঁ শৰাই এখন কি ধৰণে পানী ৰং দিব পাৰি, কেনেকৈ পেষ্টেল ৰং দিব পাৰি, কেনেকৈ কেৰন ৰং দিব পাৰি আৰু কেনেধৰণে আঁকিব পাৰি তাৰে এটি ভিডিঅ'। আৰু তোমালোকে জানানে শৰাইখন অসমীয়া সংস্কৃতিৰ ওপৰত অনবদ্য সম্পদ, সন্মানৰ প্ৰতীক নহয়নে? থাপনাৰ আসন, নৈবেদ্য, পাত্ৰ আৰু উপহাৰ তথা গৃহসজ্জাৰ কলাত্মক সামগ্ৰী। আৰু আমি কাঁহ পিতলৰ শৰাই দেখিছোঁৱে নহয় জানো? আৰু অন্য পাত্ৰতকৈ শৰাইখন মান্যতা সদায় বেছি নহয়নে? বৰ শৰাইত ভাগৱত আদি স্থাপন কৰা, মধ্যমীয়া শৰাইত নৈবেদ্য অৰ্পণ আৰু সৰু শৰাইত উপহাৰ, তামোল পাণ প্ৰভৃতি আগবঢ়োৱা হয়। তোমালোকে নিশ্চয় জানা। আজি এই শৰাইখনকে তোমালোকক আঁকিবলৈ শিকাম আৰু তোমালোকে চোৱাচোন কি ধৰণে মই সহজ পদ্ধতিৰে এখন শৰাই আঁকো। তেনেহ'লে ভিডিঅ'টো চাই থাকা। কণমানিহঁত শৰাইখন আঁকিবলৈ একেবাৰে সহজতে মই শিকাইছোঁ। চোৱাচোন, এডাল স্কেল লৈছোঁ আৰু বহীখনৰ তোমালোকৰ আৰ্টৰ যিখন বহী থাকে সেই বহীখনৰ মাজতে স্কেলডাৰে সমানে দুভাগ কৰি এডাল আঁচ টানি দিছোঁ। আৰু এই ধৰণে দুইফালৰ পৰা ক্ৰমান্বয়ে ওপৰলৈ, এয়া ওপৰৰ অংশটো ওপৰলৈ সমানে এই ধৰণে ওপৰলৈ উঠাই দিছোঁ। আকৌ চোৱা, আকৌ তললৈ একে সমানতে নমাই দিছোঁ। মানে শৰাইৰ ওপৰ ভাগটো আঁকিবলৈ চেষ্টা কৰিছোঁ। এইদৰে ক্ৰমান্বয়ে চোৱাচোন আমাৰ শৰাইৰ ওপৰ অংশটো আমাৰ অঁকা হৈ গৈছে। আঁচডাল দিয়াৰ কাৰণে কি সুবিধা হৈছে, তাৰমানে শৰাইখনৰ দুইটা মূৰ সমানভাৱে তোমালোকে আঁকিব পাৰিবা। স্কেলডাল দি ল'লে তোমালোকৰ সহজ হ'বৰ কাৰণে মাজৰ সেই আঁচডাল টানি লৈছিলোঁ আৰু সেই মাজৰ আঁচডালতে তোমালোকে শৰাইৰ সেই মাজৰ সৰু অংশটো তোমালোকে আঁকিব পাৰিবা আৰু সহজ পদ্ধতি হ'ব তোমালোকৰ বাবে। এই ধৰণে তোমালোকে আঁকিবলৈ চেষ্টা কৰিবা। এই ওপৰৰ অংশটো দিলোঁ ঠিক সেইদৰে, আৰু মাজৰ যি আঁচ দিছিলোঁ সেয়া ৰবৰডাল দি ধুনীয়াকৈ পিছত মচি দিবা। আৰু সেয়া মাজৰ আঁচডাল দিয়াৰ কাৰণে আমাৰ এই শৰাইৰ মাজৰ অংশটো আঁকিবলৈ সহজ হৈছে। চোৱাচোন, দুইফালৰ পৰা আমি সমানকৈ আঁকি আনিব পাৰিছোঁ। কণমানিহঁত তোমালোকে এই ধৰণে আঁচডালৰ সহায়ত ধুনীয়াকৈ শৰাইখন আঁকি উলিয়াব পাৰিবা। আৰু শৰাইখন আঁকাৰ পিছত কোনোৱে একেবাৰে সৰুসকলে কেৰন ৰং দিবা আৰু যিসকলে কেৰন ৰং পাৰে তেওঁলোকে পেষ্টেল ৰং দি কৰিবা। আৰু যিসকলে স্কুললৈ গৈছে, পানী ৰং শিকিছে, তেওঁলোকে পানী ৰং দিবা। কণমানিহঁত তোমালোকে মই ইয়াতে পানী ৰং দিও প্ৰথমতে দেখুৱাই দিম। আৰু পানী ৰং মই ব্যৱহাৰ কৰিছোঁ যিহেতু পানী ৰঙৰ দুটা ভাগ ন, ট্ৰেন্সপাৰেণ্ট আৰু অপেক। মই ইয়াতে ট্ৰেন্সপাৰেণ্ট কৰিবলৈ চেষ্টা কৰিছোঁ আৰু তোমালোকে এই ধৰণে অকণ কৰি চাবাচোন। প্ৰথমতে মই ইয়াতে লৈছোঁ হালধীয়া ৰং অকণমান আৰু অকণমান লৈছোঁ মটীয়া ৰং আৰু একেবাৰে নামমাত্ৰ ক'লা অকণমান লৈছোঁ। এই তিনিওটা ৰঙেৰে সৈতে মই কেনেকৈ ৰং কৰোঁ তোমালোকে ভিডিঅ'টো চাই থাকা। আৰু একেবাৰে সৰুসকলে যিহেতু পানী ৰং কৰিব নোৱাৰে, তেওঁলোকে কেৰন ৰং কৰিব, তেওঁলোকৰ বাবে অকণমান শিকাই দিছোঁ। পেষ্টেল ৰঙো অকণমান শিকাই দিছোঁ, ভিডিঅ'টো চাই থাকিলে গম পাবা। আৰু ৰংবোৰ বাহিৰলৈ নুলিয়াবা। পানী ব্যৱহাৰ কৰিছোঁ মই ইয়াতে, পানী দি পেলাই ট্ৰেন্সপাৰেণ্ট কালাৰ কৰিছোঁ, মানে পাতল